So, Mesa Bike Lok Pala Youth Festival or Golden Jubilee Sabha, he would be no more Lok Paisoga, bike mirror pra Azim, Pasta Pazi de Kisoga, so bike and all like a youth festival of the head. So, Iman Dini harassed the Abnikar, missing Hamazar Prato has like a need a key hope says a private friend. So, Silumane, more Tenegal, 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 Namor, into Paribahik. বান্দুনো টকা মানে হেৰি আৰু সার্টৰ আৰু তাৰপিছত যিমানখিনি কবাত কৰিব পৰাটো কৰিছো ফিল্মে হওক বা নাটকে হওক থিয়েটাৰে হওক এনেকা সুৰা সুৰিকে কৰি আছো কিন্তু মিৰকল 2022 চনত আকৌ আৰু এটা আহি আহিলেগে ফিল্ম জগতলৈ আকৌ বৰি দিছোগে 11 বছৰ মানে কি 11 বছৰ পিছত মানে আপুনি মিৰকলত আহিছিলে আৰু নেক্সট এনেকা আছে বহুত মুভি আহি আছে কিন্তু মই সময় দিব পৰা নাই বিশেষ মানে অকল মৰিয়া সব বাইক সবে গম পায় তাৰপিছত আপোনাক ক'ত বিয়া হৈছে কিছুমানে নাজানে হয়তো ক'ত বিয়া হৈছে এতিয়া বৰ্তমান কি কৰি আছে বাইক কথাটো নাজানে আপুনি অলপ কৈ দিব পাৰিব নেকি মই মাজুলী গৰমৰ বিয়া হৈছো তাৰপিছত বাকী আপোনাৰ হাজবেণ্ড কি কৰে হাজবেণ্ড টিচাৰ কৰে টিচাৰ কৰে সো আপুনি হাউচ ৱাইফ প্লাছ মই হেৰি কৰি আছো এনে অৰুৰা বিজনেছ এটা কৰি আছো কাপোৰৰ দোকান এনেকা মিচিং ট্ৰেডিচনেল এন মানে এনি মনিয়ৰি সো আপোনাৰ এটা সন্তান কিমান হ'ল মোৰ বহুত ভাল লাগিছে কাৰণ যোৱাকালি আমি সন্ধিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ তাৰপিছত সন্ধিয়াৰ পৰা আৰম্ভ কৰি আজি ৰাতিপুৱা ষ্টাৰ্ট দিছোঁ আহিছে মানুহ আহিছে দেখিছোঁ বাৰু আহি আছে মানুহ ভালকে আহিছে আৰু আৰু আহিব কাৰণ আৰু দুদিনমান আছে দিন আৰু আচল দিনকেইটা আছে আজি পাছবেলাৰ পৰা আৰু ধামাকা দেখুৱাব এইটোৰ কাৰণে ভাল লাগিছে আগৰ নিচিনা তাৰমানে আগতে মই কৰিছিলোঁ আমাৰ ইয়ুথ ফেষ্টিভেলত তেতিয়াও ভাল লাগিছিলে ঠিক তাতকৈ অলপ বেছি হ'ব লাগে আশা কৰিছোঁ চ' দাদাক বহুত লগ পাম বুলি পাব পৰা নাই দাদাই বহুত আমাৰ মিচিং সমাজৰ এটা বহুত এটা ৰোমাণ্টিক এক্টৰ হয় বহুত ভাল লাগে দাদাক লগ পাই দাদা আপোনাৰ ফিল্মো বহুত চাওঁ আজি মই আনিম বহুতখিনি কাষ্টমাৰ আনিম দাদা ঠিক আছে অ'কে থেংক ইউ আনিব ভিডিঅ'ত কাপতাক বাৰু অ'কে বুড়ো বুলুম মানে ৰঞ্জু মিলি বুলুম না অপানাও বুলুম না কাপায়া ৰাজি বুলুকে বুড়ো বুলুম হ'ব দে পায়া লগ না বৈ ৰাখিব নাই বহুত ভাল লাগিলে বহুত দিনৰ পৰা লগ পাম নিশ্চয় নিশ্চয় থেংক ইউ ইয়াতে মনোজ মোৰ লগৰ আপোনালোকে শুনিলে চ' ইয়াৰ লগততো মই বনোৱাই আছে ভিডিঅ' চাই লওঁ হয় গোল্ডেন জুবলীত আহিলে কেনেকুৱা লাগিছে গোল্ডেন জুবলীত বহুত ভাল লাগিছে চ' গ্ৰুপ লগ পাই বহুত ভাল লাগিছে চ' বহুত দূৰৰ পৰা আহিছে ঘৰৰ গুৱাহাটীৰ পৰা আহিছে গুৱাহাটীৰ পৰা আহিছে কালি ৰাতি মই ষ্টেটাছ চাইছোঁ চ' ইয়াতে আৰু লগৰ আছে সাবস্ক্রাইবিলাক চেনেল দেম গাবিলাং এনেকে আপোনালোক এনজয় দি থাকিব মানে নলিন গালাম বই আহিবে গা বই বাৰু চেনেল সেইটোৱে কামনা কৰিলোঁ মোৰ ফালৰ পৰা নগা বুড়ো ফালৰ পৰা নগা বুড়ো ফালৰ পৰা সেইটোৱে আৰু থেংক ইউ